নমস্কার আজি আমি শিকিম মসুৰ দাইলৰ বড়ি কেনেকৈ বনায় আহক তেন্তে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে আমি 3 কাপমান মসুৰ দালি পানীত তিয়াই ৰাখিছিলোঁ এতিয়া আমি পানীখিনি পেলাই লওঁ এতিয়া আমি এটা মিক্সাৰ গ্ৰাইণ্ডাৰত দালি অলপ দি আমি গ্ৰাইণ্ড কৰিম ভালকৈ মই যিহেতু বেছিকৈ লৈছিলোঁ সেইকাৰণে আধা দিলোঁ এতিয়া আমি গ্ৰাইণ্ড কৰি ল'ম এতিয়া আমি চাই ল'ম কেনেকুৱা পেষ্ট হৈছে যিহেতু হোৱা নাই আৰু এবাৰ দি লওঁ এতিয়া প্ৰয়োজন মতে অলপ পানী দি ল'ম পানীটো যিহেতু মোৰ কম হৈছে আপোনালোকৰ যদি পানীৰ ব্যৱহাৰ কৰিব নালাগে এতিয়া নিদিলেও হ'ব এতিয়া আৰু এবাৰ গ্ৰাইণ্ড কৰি লৈছোঁ আৰু অলপ পানী দি আকৌ কৰিছোঁ এয়া পেষ্টখিনি মোৰ হৈ গ'ল চব ধুনীয়াকৈ হৈ গ'ল পেষ্টখিনি এতিয়া এইখিনি এটা পাত্ৰত নমাই ল'ম এতিয়া আমি লৈছোঁ জিৰা আৰু ক'লা জিৰা 1 চামুচ এইখিনি আমি পেষ্ট দালিৰ পেষ্টখিনিৰ লগত মিক্স কৰি ল'ম ভালকৈ মই হাতেৰেই মিক্স কৰি আছোঁ আপোনালোকে ইচ্ছা কৰিলে হেণ্ড ব্লেণ্ডাৰো ইউজ কৰিব পাৰে এয়া আমি 5 মিনিটলৈকে কৰিম এতিয়া আমি এইখিনি কৰি ফুলি নোযোৱালৈকে আমি কৰিয়ে থাকিম এয়া চাওক বস্তুখিনি অলপ ফুলি গৈছে অলপ পাতল হৈছে এতিয়া আমি এটা কাঁহীত অলপ তেল লগাই লৈছোঁ সৰু সৰুকৈ আমি এনেকৈ আকাৰে দি যাম আপোনালোকে ইচ্ছা কৰিলে কেৰি বেগ এটাত ভৰাই ফুটা এটা কৰি সৰু সৰু আকাৰে দি যাব পাৰে চেষ্টা কৰিব যাতে এইখিনি ৰাতিপুৱা দিব পাৰে কাৰণ গোটেই দিনটো ৰ'দ পালে ধুনীয়াকৈ উঠি যাব শুকাই যাব বস্তুখিনি এতিয়া মই আৰু এখন কাঁহী লৈছোঁ আপোনালোকে পাৰিলে চিলভাৰৰ প্লেট ব্যৱহাৰ কৰিব এইখিনি সোনকালে শুকাই যায় চিলভাৰৰ বাচনত এইখিনিও দি ল'ম আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ এতিয়া আমি ৰ'দত শুকাবলৈ দিলোঁ দিনটো শুকোৱাৰ পিছত এয়া আবেলি সময়ত আমি আনিলোঁ শুকাই ধুনীয়াকৈ শুকাই গ'ল বস্তুখিনি এয়া চব হাতেৰে ধৰিলে ধুনীয়াকৈ উঠি আহিছে এতিয়া আমি এটা টেমাত ভৰাই ষ্ট'ৰ কৰি ৰাখি দিছোঁ ইয়াৰে বিভিন্ন ধৰণৰ চব্জি বনাব পাৰি বহুত টেষ্টি হয় আৰু এইখিনি 6 মাহলৈকে মাজে মাজে ৰ'দ দি থাকিলে আমি ব্যৱহাৰ কৰিব পাৰোঁ